যিবিলাক ৰেপিং মাৰি থোৱা আছিলে চব এৰুৱাই দিছে, চব নহয় অকল পাছৰ যিখিনি চব এৰুৱাই দিছে, অলপ বেয়া হৈ গৈছিলে। আৰু ময়ো এই বেটেৰীটো এনেই চেঞ্জ কৰিলোঁ। এইটো আগৰ বেটেৰীটো মোৰ ভালেই আছিলে, একো নাই আৰু হৈ যাব। এই পাছফালৰ চাইলেঞ্চাৰটো খুলি দিম বুলি ভাবিছোঁ দুদিনমানৰ কাৰণে। মাতটো শুনি চাওঁ, মাতটো কেনেকুৱা হ'ব। ব্ৰয়ে কৈছে মাতটো ভাল লাগিব বুলি, তো ব্ৰয়ে কোৱাৰ কাৰণে আৰু খুলি দিওঁ আজি। খালি পিনে মাতটো শুনাইছে, চেক কৰক। তো পৰহি মই বাইকখন উলিয়াই লৈ গৈছিলোঁ। তো মোৰ যিহেতু আপোনাৰ আগৰ ভিডিঅ'ত দেখিছিলে মই বেটেৰী লগাই আনিছিলোঁ ইয়াত, নতুন বেটেৰী লগাই আনিছিলোঁ। কিন্তু বেটেৰীটো আকৌ প্ৰব্লেম দিছে, মানে যিটো বেটেৰীৰ পৰা যিটো চাৰ্জ লোৱা থাকে বাইকখনৰ সেই বস্তুটো বেয়া হৈছে বুলি কৈছে মানে মেকানিকে। তো কালিৰ পৰা বাইক চলোৱাই নাই, বাইকৰ অৱস্থা নাই, একদম মানে পেলাই থৈ দিয়া হৈছে। তো গুঞ্জনে আজি ক্লাছ গৈছিলে, তো তাৰ একে প্ৰব্লেম হৈ গ'ল, মানে তাৰ ৱাৰিঙৰ প্ৰব্লেম আছে বোলে। তো সেইকাৰণে আমি এতিয়া আকৌ দুইটা গৈ আছোঁ বাইকখন লৈ যাওঁ ইয়াৰ দেখুৱাবৰ কাৰণে। তো কি হয় চাওঁ। বাইকখন মানে পূৰা ইয়াৰো একে ছেইম প্ৰব্লেম আছে ৱাৰিঙৰ। বাইক মানে ষ্টাৰ্ট বন্ধ হৈ গৈছে, এতিয়া জাষ্ট ষ্টাৰ্ট হৈছে। বোলো প্ৰব্লেমটো কি আছিলে কৈ দিয়া। ৱাৰিঙৰ প্ৰব্লেম হৈ আছে অলপ, মানে তুমি ন। কেতিয়া ওলাই ক্লাছত যাওঁতে হৈছিলে নেকি? ক্লাছত যাওঁতে আধা ৰাস্তাৰ পৰা ঠেলি আহিছে, ৰাস্তাত বন্ধ হৈ গ'ল। অঁ, এই ক্লাছৰ পৰা এনেকৈ ঠেলি মানে ক্লাছত গৈছিলে, আধা ৰাস্তাৰ পৰা উভতি গুচি আহিছে, ক্লাছ যোৱা নহ'লে। পৰহি মই ওলাই গৈছিলোঁ জয়ানগৰ ছাইডে, এখন স্কুটি মই চলাই আহিছোঁ আৰু পৰ্ণ উঠি আহিছে। মই ইয়াত এনেকৈ ভৰিটো লগাই পিনে এনেকৈ ঠেলি জয়ানগৰৰ পৰা মই 6 মাইললৈকে আনিছোঁ। বাপৰে কি দিন মানে মোৰ, নক'ম আৰু। তো এখন বনাব লাগিব লাহে লাহে, এইকেইদিন থাকক। এতিয়া গুঞ্জনৰ বাইক ষ্টাৰ্ট হৈ গ'ল, মই পাছে যাওঁ। তো দেখা যাব কি হয়। ৱেলকাম বেক টু মাই ইউটিউব চেনেল ওৱান্স এগেইন, আৰু এটা নতুন ভিডিঅ'লৈ। তো মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে মোৰ বাইকখন বনাইছিলোঁ, বাট অলপ বেয়া হৈ গ'ল। বেটেৰীৰ প্ৰব্লেম বুলি ভাবিছিলোঁ, কিন্তু বেটেৰীটোৰ প্ৰব্লেম নাছিলে। মেইন বস্তু এইটো প্ৰব্লেম আছিলে। এইটো বস্তুৰ নামটো কি বুলি কয়? অঁ, এই ৰেগুলেটাৰটো বেয়া হৈ গৈছিলে। তো এতিয়া মই বেলেগ এটা ৰেগুলেটাৰ লগাইছোঁ। আৰু গুঞ্জনৰ মোৰ লিখা ছেইম প্ৰব্লেম, দুইটাই একেলগতে প্ৰব্লেম হৈ গ'ল। তাৰ 3বাৰকৈ বেলেগ প্ৰব্লেম। এবাৰ এইটো বনাইছে বাইকৰ, এইটো কি বুলি কয় মই নাজানো। এইটো এটা বনাইছে, হা অঁ মেগনেট কইল এইটো, আৰু এইটো ৰেক্টিফায়াৰ। এই দুটা বস্তু গুঞ্জনৰ দুইটাই বেয়া হৈছিলে। এইটো বনাই ল'লে, কিন্তু এইটো বেয়া হোৱা নাই তাৰ ভাগৰ। তাৰ অলৰেডি এইটো দেখিছে নতুনকৈ সি কিনি লৈছিলে, কিন্তু তাৰ এইটো আগৰ পুৰণাটো হয়। তাৰ নতুনটো মই লৈ ল'ম, কাৰণ মোৰ এইটো বেয়া হৈছে। আৰু গুঞ্জনৰ এইটো আগৰটো ভালেই হৈ আছে, তো আগৰ এইটো লগাই ল'ব। ইয়াৰ লাগি আছে নতুনটো মই তাত লগাই ল'ম। আৰু এইটো গুঞ্জনে দেখিছে, এই তলৰ পাৰ্টটো বেয়া হৈ গৈছিলে, ইয়াত এইটো থাকে। তো এইটো বেয়া হৈ গৈছিলে, তো এইটো এতিয়া বনাই হৈ গ'ল। আপোনালোকক কালি কেনেকৈ লৈ আনিছিলোঁ আপোনালোকক ক্লিপটো দেখুৱাই দিম, আগৰ ক্লিপত। তো ক্লিপটো চাই লওক কেনেকৈ লৈ আনিছিলোঁ কালি। গুঞ্জনৰ এতিয়া যিবিলাক ৰেপিং মাৰি থোৱা আছিলে চব এৰুৱাই দিছে, চব নহয় অকল পাছৰ যিখিনি চব এৰুৱাই দিছে। অলপ বেয়া হৈ গৈছিলে, আৰু নিউ লুক আহি আছে। আপোনালোকক মই ভিডিঅ' বনাম। কেতিয়া আহিব গ'লো? এমাহৰ পিছত নতুন লুক আহি আছে, আপোনালোকক দেখুৱাম, ভিডিঅ' বনাম। তো ছাবস্ক্ৰাইব কৰি ৰাখিব চেনেলটো, মজা ভিডিঅ' আহিব। তো ভিডিঅ'টো দেখিলে কেনেকৈ গুঞ্জনৰ বাইকখন কালি আমি এনেকৈ ঠেলি লৈ আনিছিলোঁ, তাৰো একে ছেইম প্ৰব্লেম। বেটেৰীত যিমান চাৰ্জে আছিলে সেইখন চাৰ্জে বাইকখন চলিলে, তাৰপিছত নচলা হৈ থাকিলে। আৰু ময়ো এই বেটেৰীটো এনেই চেঞ্জ কৰিলোঁ। এইটো আগৰ বেটেৰীটো মোৰ ভালেই আছিলে, একো নাই আৰু হৈ যাব। মেইন বস্তুটো এইটো, ইয়াত যিটো বস্তু থাকে এই বস্তুটোৰ থ্ৰুৱে দিয়ে বেটেৰীটো চাৰ্জ হয়। তো এই মানে চাৰ্জ যিমান আছিলে সিমানটোতে বাইকখন চলি আছিল, তাৰ পৰা ইয়াৰ পৰা চাৰ্জ ল'ব পৰা নাছিল। উপায় নাই আৰু, সেইকাৰণে এইটো চেঞ্জ কৰি ল'লোঁ, বেয়া হৈ গ'ল। এইটোৱে বস্তুটো আছিলে। গুঞ্জনৰ বাইকত নতুন লগাইছিলে, তো ইয়াৰ পৰা মই এইটো খুলি মোৰ ইয়াত লগাই দিম। এইটো পূৰা গৰম হৈ আছে এতিয়া, ইয়াত লগাই দিম। তো ইয়াত লগাই দিলে মোৰ বাইক ঠিক হৈ যাব, আৰু তো যাব পাৰিম আৰু। মই আগৰ ভিডিঅ'ত দেখিছে গুঞ্জনক মই যেনেকৈ বাইকত লৈ আনিছিলোঁ, সেইকেইটা ভিডিঅ'ত ইমান চাউণ্ড কোৱালিটি একেবাৰে নাহিলে, মাইকে ঢকা দি দিলে। উপায় নাই আৰু, সেইকাৰণে জাষ্ট ক্লিপকেইটা দেখুৱাই দিছোঁ কেনেকৈ লৈ আনিলোঁ। আৰু আমি যিহেতু আগৰ ভিডিঅ'ত কৈছিলোঁ মই ৰাইডত যাম বুলি, ছানডে ৰাইডত যাব নোৱাৰিলোঁ মোৰ এইটো প্ৰব্লেমৰ কাৰণে। তো একো নাই, প্ৰব্লেম হৈ থাকে। তো বাইকখন ঠিক হোৱাৰ পিছত আমি নেক্সট মজা ৰাইডত ওলাম। আজি পংকজে ফোন কৰিছিলে ওলাই যাম বুলি, বাট মই যাব নোৱাৰিলোঁ বাইকৰ মানে কি আৰু প্ৰব্লেমৰ কাৰণে। এতিয়া দেখিছে কিমান সন্ধিয়া হৈ গ'ল, তো ইয়াতে সন্ধিয়া হৈ গ'ল সেইকাৰণে যাব নোৱাৰিলোঁ। তো মোৰ ব্ৰেক পেডটো এটা আহি গৈছিলে, ইয়াৰ পৰা মই ঘৰত থাকোঁতে ব্ৰেক পেড তেতিয়াই চেঞ্জ কৰা, আজিলৈকে চেঞ্জ কৰা নাছিলোঁ। তো ব্ৰেক পেডটো চেঞ্জ কৰি লওঁ, আৰু
ব্ৰক মই সুধিছিলোঁ মোৰ চাইলেঞ্চাৰটো খুলি দিম বুলি, তো মাতটো ভাল আহিব বুলি কৈছে। তো চাইলেঞ্চাৰটো খুলি পিনে আপোনালোকৰ মাতটো শুনাই আছোঁ। এইটো চাইলেঞ্চাৰটো খুলি দিম বুলি ভাবিছোঁ দুদিনমানৰ কাৰণে। মাতটো শুনি চাওঁ মাতটো কেনেকুৱা হ'ব। ব্ৰই কৈছে মাতটো ভাল লাগিব বুলি, তো ব্ৰই কোৱাৰ কাৰণে আৰু খুলি দিওঁ আজি। অ' ব্ৰ ভালকৈ কোৱা, মাতটো কেনেকুৱা লাগিব? ভাল হ'ব চিয়'ৰ। তো ব্ৰই কৈ আছে খুলি দিয়া বুলি। আজিলৈ খোলা নাছিলোঁ, খুলি চাওঁ। যিহেতু 2 বছৰ এবভ হৈ গ'ল, সেইকাৰণে এতিয়া খুলিলে ইমান এটা প্ৰব্লেম নহয়। মাতটো ধুনীয়া লাগিছে বে, বেছটো ভাল লাগিছে। মাতটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। দেখিছে এতিয়া এখন জেগা খালী হৈ গ'ল। ইয়াত প্ৰায় এইটো 2 কেজিমান থাকে, তে 2 কেজি মোৰ বাইকৰ পৰা হালকা হৈ গ'ল। তো এতিয়া ভাল লাগিব। দুদিনমান এনেকৈ চলাই চাওঁ, তো কমেণ্ট কৰি জনাব মাতটো কেনেকুৱা লাগিছে। তো ইয়াৰ পৰা ওলাই দিওঁ, মোৰ চাইলেঞ্চাৰটো বেগত ভৰাই লৈ যাওঁ। তো দুদিনমান এনেই খুলি চাওঁ। এতিয়া দেখিছে ধুনীয়াকৈ চেইন লিউপ কৰি দিলে ধুনীয়াকৈ। তো এডাল চাইলেঞ্চাৰটো ভৰাই অ'কে চিয়'ৰ ভিডিঅ' দিয়া। প্ৰয়োগ কৰি আছে ভিডিঅ'টো দিবৰ কাৰণে, ভিডিঅ' ৰখি আছে বোলে। তো চিয়'ৰ কাইলৈ দি দিম চিয়'ৰ। আৰু এইফালে আজি আমাৰ দাদাক লগ পালোঁ। আপোনাৰ নামটো কি? ভূঞা। মই ভূঞা লিখোঁ, মানস প্ৰতিম ভূঞা। আচ্ছা এতিয়া ছাবস্ক্ৰাইব কৰিলে থেংক ইউ। আৰু এইফালে মই বেগটো ভৰাই লওঁ, তাৰ পৰা ওলাই দিওঁ আৰু মটৰ তৰ্কৰ পৰা ওলাই দিলোঁ। তো আপোনালোকৰ এতিয়া চাইলেঞ্চাৰটো খুলি থোৱা আছে, যিহেতু মাতটো শুনাই আছোঁ কেনেকুৱা লাগে চলাই যাওঁতে। তো মাতটো এতিয়া মানে কি আৰু বেছটো দি আছে ন, বেছটোৰ কাৰণে মাতটো ভাল লাগিছে। এনেই দুদিনমান এনেকৈ চলাই চাওঁ, তাৰ পৰা আকৌ লগাই দিম আৰু যদি মনটো যায়। এতিয়া গৈ আছোঁ অকণমান প্ৰতীক্ষা হস্পিটেলৰ ছাইডে গৈ আছোঁ। গুঞ্জনৰ ভোক লাগিছে বোলে, তো কিবা এটা ময়ো খাওঁ, সিও খাই ল'ব। মাতটো শুনাই আছোঁ, চেক কৰক। অ' মজা মানে বেছটো দি আছে ন, বেয়া ধুনীয়া লাগিছে বে, ভাল লাগিছে। বেছটো আপোনালোকে ফিল কৰিছে নে? আৱাজত মাইকৰ আহিছে নে? কমেণ্ট কৰি জনাব। অ' ধুনীয়া আৱাজ আহি আছে। তো হোটেলত কিবা এটা খাই লওঁ। এতিয়া ৰাইডৰ এটা লগ পাম। এইকেইদিন ওলাই যাব পৰা নাছিলোঁ বাইকৰ প্ৰব্লেমৰ কাৰণে, তো এতিয়া বাইক ঠিক হৈ গ'ল। তো এতিয়া মজা ভিডিঅ' আহি থাকিব। তো ভিডিঅ'টো আজি ইমানেই আছিল। যদি ভিডিঅ' চাই ভাল লাগিল লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব। আৰু মজা ভিডিঅ'ত লগ পাম নেক্সট। তো বাই বাই, আকৌ লগ পাম। আৰু এইফালে গুঞ্জনো আহি গ'ল। তো বাই বাই।